Bilkis Bano Gusor, Duki Hibost, Hua, Egarota, Horhon Kari, Mukulia Kahort, Lot Tokar, Kunu Dikarna, Ekota is Postokori, Dise, Uchotom Niele Uchotom Niele, Hondor, Botas, Utihi Cry, Podan Korikoi, Dui Hoptahor, Bitterot, He, Garota, Horhon Kari, Zelulu, Zabolagibo Gusorio Poikoi, PL Jugo Chotom Niele, Kasapisil. আৰু গুজৰাট চৰকাৰে যি নিৰ্দেশ দিছিল ধৰহনকাৰী কিটাক মুকলি কৰি দিয়াৰ সেই নিৰ্দেশক প্ৰত্যাহ্বান জনোৱা হৈছিল গুজৰাট চৰকাৰে আগষ্ট 2022ত 11টা ধৰহনকাৰীক মুকলি আকাশৰ তললৈ আহাৰ অনুমতি প্ৰদান কৰিছিল তেওঁলোকৰ যি মাৰ্জনাৰ আবেদন সেই আবেদন গ্ৰহণ কৰিছিল আৰু সেই মৰমে বিলকিস বানু গুছৰত দুখী হাব্যস্ত হোৱা 11টা ধৰহনকাৰী মুকলি আকাশৰ তললৈ আহিছিল কিন্তু উচ্চতম ন্যায়ালয়ে কোলে উচ্চতম ন্যায়ালয়ে খণ্ড বিচাৰপীঠ ন্যায়াধীশ উজ্জ্বল ভূঞা আৰু ন্যায়াধীশ বিভি নাগৰত্নৰ নেতৃত্বত গঠন হোৱা দুজনীয়া বিচাৰপীঠে স্পষ্ট কৰি দিছে গুজৰাট চৰকাৰৰ মাৰ্জনা প্ৰদান কৰাৰ মুকলি আকাশৰ তললৈ আহাৰ অনুমতি দিয়াৰ কোনো অধিকাৰ বা এখতিয়াৰ নাই কাৰণ বিলকিস বানু গুছৰত যি সমূহ অভিযুক্ত আছিল সেই অভিযুক্তসমূহৰ শুনানি গুজৰাটত হোৱা নাছিল বৰঞ্চ হৈছিল মহাৰাষ্ট্ৰত 2008 চনত CBI তদন্তৰ পিছত এখন CBI আদালতে এই 11 জনক দুখী সাব্যস্ত কৰি যাবত জীৱন কাৰাদণ্ড বিহিছিল তাৰে এজন অন্যতম আছিল রাধেশ্যাম সাহ রাধেশ্যাম সাহে 15 বছৰ 4 মাহ জেল খটাৰ পিছত মাৰ্জনৰ আবেদন দিছিলে আৰু সেই সময়তে গুজৰাট উচ্চ ন্যায়ালয়ে এক নিৰ্দেশ দিছিলে আৰু সেই নিৰ্দেশত এওঁলোকক মাৰ্জনা প্ৰদান কৰাৰ অৰ্থাৎ ৰিমিশন প্ৰদান কৰা অধিকাৰ গুজৰাট চৰকাৰৰ আছে বুলি কৈছিল কিন্তু উচ্চ ন্যায়ালয়ে স্পষ্ট কৰিছে সেই অধিকাৰ গুজৰাট চৰকাৰৰ নাই কাৰণ শুনানি অনুষ্ঠিত হৈছিল মহাৰাষ্ট্ৰত অন্য এখন ৰাজ্য গতিকে মহাৰাষ্ট্ৰ চৰকাৰেহে এই দিশত সিদ্ধান্ত গ্ৰহণ কৰিব পাৰিব আৰু গুজৰাট উচ্চ ন্যায়ালয়ৰ সেই ৰায়ক নস্যাত কৰি উচ্চতম ন্যায়ালয়ে কলে সেই ৰায়ৰ ভিত্তি অমূলক আৰু যিসমূহ গুছৰীয় পক্ষ অৰ্থাৎ ৰাধেশ্যাম সাহ যি গুছৰ দিছিলে বা যি আবেদন কৰিছিল আবেদনকাৰীয়ে বিপথে পৰিচালিত কৰিছিল গুজৰাট উচ্চ ন্যায়ালয়ে যাৰ পৰিপ্ৰেক্ষিতত উচ্চ ন্যায়ালয়ে তেনে ধৰণৰ এক নিৰ্দেশ দিলে 2002 চনৰ গুদ্ৰা সংঘৰ্ষৰ পিছত বিলকিস বানুক দলবদ্ধভাৱে ধৰ্ষণ কৰা হৈছিল আৰু সেই সময়ত তেওঁ 4 মাহৰ অন্তঃসত্তা আছিল আৰু তেওঁৰ সন্মুখতে তেওঁৰ পৰিয়ালৰ 7 জন সদস্যক হত্যা কৰা হৈছিল আৰু তাৰে এজন আছিল তেওঁৰ 3 বছৰীয়া সন্তান যেতিয়া গুজৰাট চৰকাৰে 15 বছৰ জেল খটা সেই ধৰহনকাৰী কিটাক দুখী হাব্যস্ত হোৱা ধৰহনকাৰী কিটাক মুকলি আকাশৰ তললৈ আহিবলৈ অনুমতি প্ৰদান কৰিলে তেতিয়াই কিন্তু সর্বত্র সমগ্র ভাৰতবৰ্ষত প্ৰতিক্ৰিয়াৰ সৃষ্টি হয়